হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ বিছলেৰী কোম্পানী প্ৰাইভেট জবছ 2026 প্ৰাইভেট জব ইন আছাম 2026 অনলাইন এপ্লাই। তো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট মুকলি কৰা হৈছে। যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে, আজি এই ভিডিঅ'টো তেওঁলোকৰ কাৰণে। তো যিসকল আগ্ৰহী হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব। এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট, যদি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব বিচাৰে তো আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। ভেৰিফিকেশ্যন কৰিহে পোষ্টসমূহৰ কাৰণে আবেদন কৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেণ্ট নিড বিছলেৰী কোম্পানী। 210টা নতুন ভেকেঞ্চি মুকলি কৰা হৈছে। ইয়াতে পেকেজিঙৰ বিভাগত পোষ্ট মুকলি কৰিছে, বাৰকোড স্কেনিং, সিকিউৰিটি গাৰ্ড, হাউচকিপিং। তো এই পোষ্টকেইটাৰ কাৰণে চেলাৰী আপোনালোকক দিয়া হ'ব 16,500ৰ পৰা 26,500 টকা পৰ্যন্ত চেলাৰী দিয়া হ'ব বুলি ইয়াতে মেনশ্যন কৰা হৈছে। তাৰপিছতে পোষ্ট আছে ইলেক্ট্ৰিচিয়ান, ছুপাৰভাইজাৰ, মেচিন অপাৰেটৰ আৰু অফিচ ষ্টাফ। তো এই পোষ্টকেইটাৰ কাৰণে দৰমহা দিয়া হ'ব 15,500ৰ পৰা 30,500 টকা। কোৱালিফিকেশ্যন 8 পাছৰ পৰা 10 পাছ, 12 পাছ, BA পাছলৈকে যিসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰি ল'ব পাৰিব। জব লোকেশ্যনটো হৈছে গুৱাহাটী আৰু ইয়াৰ কাৰণে এজ লিমিট বিচৰা হৈছে 18ৰ পৰা 55 ইয়াৰ্ছ কেণ্ডিডেটসকলে আবেদন কৰি ল'ব পাৰিব। আবেদন কৰিবৰ কাৰণে ইয়াতে যিটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 6003782439 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 30 এপ্ৰিললৈকে। তো যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব। আৰু এটা নোট দিয়া হৈছে ভেৰিফাই দিছ জব বিফৰ এপ্লাইং। তো পোষ্টটো আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। ভেৰিফাই কৰিহে পোষ্টটোৰ কাৰণে আবেদন কৰিব। পিছত যদি ইয়াৰ পৰা কিবা প্ৰব্লেম হয় তাৰ বাবে মোক দায়ী কৰিব নোৱাৰিব। ইয়াৰ পিছতে 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আনমল ইণ্ডাষ্ট্ৰী লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। ইয়াতে এক্সিকিউটিভ প্লেন HR বিভাগত পোষ্টটো মুকলি কৰিছে। জব লোকেশ্যনটো হৈছে গুৱাহাটী, অসম। এলিজিবিলিটি বিচৰা হৈছে MBA, MSW, PGDM ইন HR। তো যিসকলে MBA, MSW, PGDM HR কৰিলে তো তেওঁলোকে আবেদন কৰি ল'ব পাৰিব। 1ৰ পৰা 3 বছৰ প্লেন ফেক্টৰী HR এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। লগতে নলেজ বিচাৰিছে লেবাৰ লছ এণ্ড কমপ্লেইনছৰ ওপৰত। তো যিসকল ইণ্টাৰেষ্টেড হয় এই পোষ্টটোৰ কাৰণে আবেদন কৰিবৰ কাৰণে তো ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 27 এপ্ৰিললৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰজেক্ট মেনেজাৰ ৰুলৰ বিভাগত। পোষ্টটো মুকলি কৰিছে প্ৰজেক্ট মেনেজাৰৰ বিভাগত ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যনৰ আণ্ডাৰত। শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে BTech ডিপ্ল'মা বিচৰা হৈছে। তো যিসকলে BTech বা ডিপ্ল'মা কৰিলে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে ফ্ৰেছাৰ এণ্ড এক্সপিৰিয়েঞ্চ কেণ্ডিডেট কেন এপ্লাই। তো এই পোষ্টটোৰ কাৰণে যিসকল ফ্ৰেছাৰ কেণ্ডিডেট বা যিসকল এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেট দুইসকল কেণ্ডিডেটেই আবেদন কৰিব পাৰিব। মেইল দিয়া হৈছে যিসকল ইণ্টাৰেষ্টেড হয় পোষ্টটোৰ কাৰণে। এই মেইলত আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভিজন কিউ কোচিং ইনষ্টিটিউট গুৱাহাটী ৰেকুৱেট। তো এই পোষ্টটো মুকলি কৰা হৈছে ভিজন কিউ কোচিং ইনষ্টিটিউটৰ ফালৰ পৰা। ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ইংলিছ ফেকাল্টি বিভাগত পোষ্ট মুকলি কৰিছে। ইংলিছ ছাবজেক্ট পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। আৰু এই ভিজন কোচিং ইনষ্টিটিউটত
যোনটো এপিএসসি ইউপিএসসি কাৰণে যি সকলে প্ৰিপাৰেচন কৰে তো ইয়াতে এপিএসসি ইউপিএসসি কাৰণে কোচিং কৰা হয় গুৱাহাটীত তো যি সকল আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব প্ৰথম পোষ্টটো টোটেল দুটা পোষ্ট মুকলি কৰা হৈছে দৰমহা আপোনালোকক দিয়া হ'ব 12 পৰা 18000 টকা বেসিক পে পাৰ মান্থ তো প্ৰতি মাহে এই জবটো কৰাৰ বাবদ আপোনালোকে 12 পৰা 18000 টকা পৰ্যন্ত স্যালাৰি পাই যাব এজ লিমিট 26 ৰ পৰা 35 ইয়াৰ্স বিচৰা হৈছে আৰু শিক্ষাগত অৰ্হতা এণ্ড এক্সপেৰিয়েন্স বিচাৰিছে যি সকলে গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট ইন ইংলিছ অৰ ৰিলেটেড ফিল্ডত গ্ৰেজুৱেট বা পোষ্ট গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব লগতে মিনিমাম 6 মাহৰ টিচিং এক্সপেৰিয়েন্স থাকিব লাগিব কম্পিটিটিভ এক্সামত এসএসসি বেংক ৰেলৱে এপিএসসি প্ৰিপেড তো যোন সকলৰ মিনিমাম 6 মান্থৰ টিচিং এক্সপেৰিয়েন্স আছে এসএসসি হক বেংকৰ হক ৰেলৱে হক এপিএসসি তো সেই সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰে দিয়া হ'ব ইয়াৰ লগতে ষ্ট্ৰং কমান্ড অভাৰ গ্ৰামাৰ কম্পজিশন এণ্ড এক্সাম ওৰিয়েন্টেড টিচিং এপ্ৰোচ এখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে ফ্ৰেছাৰ কেন অলসো এপ্লাই তো পোষ্টৰ কাৰণে ফ্ৰেছাৰ সকলে আবেদন কৰিব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ৰিজনিং আৰু হিষ্টৰী টিচাৰ বিভাগত পোষ্ট মুকলি কৰিছে দুটা ইয়াৰ কাৰণে স্যালাৰি দিয়া হ'ব 12 পৰা 18000 টকা প্ৰতি মাহে দৰমহা নেগেটিভল বেছ অন এক্সপেৰিয়েন্স এণ্ড পাৰফৰমেন্স তো আপোনালোকৰ পাৰফৰমেন্স আৰু এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব এজ লিমিট 25 ৰ পৰা 35 ইয়াৰ্স বিচৰা হৈছে আৰু এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট হিষ্টৰী এনি ডিসিপ্লিন উইথ ষ্ট্ৰং ৰিজনিং এপিটিউড তো এইখিনিৰ ওপৰত আপোনালোকৰ গ্ৰেজুৱেট আৰু পোষ্ট গ্ৰেজুৱেট কৰা কেণ্ডিডেট বিচৰা হৈছে পিৰিয়ড টিচিং এক্সপেৰিয়েন্স থাকিব লাগিব কম্পিটিটিভ এক্সাম কোচিং প্ৰিপেড তো যি সকলৰ পিৰিয়ড এক্সপেৰিয়েন্স আছে কম্পিটিটিভ এক্সাম কোচিংৰ ওপৰত সেই সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব ফ্ৰেছাৰ উইথ ষ্ট্ৰং সাবজেক্ট নলেজ এণ্ড কমিউনিকেশ্যন স্কিল মে অলসো এপ্লাই তো যি সকল ফ্ৰেছাৰ কেণ্ডিডেট লগতে ষ্ট্ৰং সাবজেক্টৰ ওপৰত নলেজ আছে বা কমিউনিকেশ্যন স্কিল আছে তো সেই সকলে আবেদন কৰিব পাৰিব must be able to teach reasoning and or history for competitive examination SSC banking railway APSC etc তো যি মানে ইয়াতে আপোনালোকৰ টিচিং ৰিজনিং আৰু হিষ্টৰী কম্পিটিটিভ এক্সামিনেশ্যন এসএসসি বেংকিং ৰেলৱে এপিএসসি তো এইকেইটা বিভাগত আপোনালোকে ৰিজনিং আৰু হিষ্টৰী ভালদৰে পঢ়াব পাৰিব লাগিব গুড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে ইংলিছ হিন্দী আছামিজ প্ৰিপেড তো যি সকলে এই গোটেইকেইটা ল্যাঙ্গুৱেজত ভালদৰে জানে বা গোটেইকেইটা ল্যাঙ্গুৱেজ ভালদৰে জানে সেই সকলে যদি আবেদন কৰে তেওঁলোককো প্ৰিফাৰেন্স দিয়া হ'ব ইয়াৰ পিছতে নেক্সট ফিমেল কাউন্সিলৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে এই বিভাগত দুটা পোষ্ট মুকলি কৰিছে আৰু স্যালাৰি দিয়া হ'ব 10 ৰ পৰা 14000 টকা বেসিক পে পাৰ মান্থ বেছ অন এক্সপেৰিয়েন্স তো আপোনালোকৰ স্যালাৰিটো এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি দিয়া হ'ব এজ লিমিট 22 ৰ পৰা 35 বছৰ বিচৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা আৰু এক্সপেৰিয়েন্স বিচৰা হৈছে গ্ৰেজুৱেট ইন এনি ডিসিপ্লিন তো গ্ৰেজুৱেট সকলে আবেদন কৰিব পাৰিব গুড কমিউনিকেশ্যন এণ্ড ইণ্টাৰপাৰ্সনেল স্কিল বিচৰা হৈছে Period experience counseling, student handling or telecalling prepaid. Period experience থাকিব লাগিব counseling, student handling আৰু telecalling ৰ ওপৰত তো যি সকলৰ এখিনি ওপৰত এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিপেড দিয়া হ'ব Candidate shall be responsible for student counseling, handling inquiries, follow up and guiding students regarding courses and admission Basic computer knowledge বিচৰা হৈছে professional behavior required তো এখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে এই পোষ্টৰ কাৰণে ইয়াৰ লগতে যি সকল ফ্ৰেছাৰ কেণ্ডিডেট গুড কমিউনিকেশ্যন স্কিল কেণ্ডিডেট তো তেওঁলোকে আবেদন কৰিব পাৰিব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা ৰিজিউমখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু ইয়াতে কন্টাক্ট নম্বৰ মেনশন কৰা হৈছে 6001214044 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্টত মেনশন কৰা হয় নে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব
সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Aide একচন পোষ্টটো মুকলি কৰিছে ক্লাষ্টাৰ কোঅৰ্ডিনেটৰ বিভাগত লিভলিহুডছ 6 পোষ্ট তো এই পোষ্টটো মুকলি কৰা হৈছে 6টাকৈ পোষ্ট মুকলি কৰিছে ক্লাষ্টাৰ কোঅৰ্ডিনেটৰ বিভাগত সব লোকেশন কেইটা হৈছে ডিব্ৰুগড় আৰু কামৰূপ ডিস্ট্ৰিক্টত পোষ্ট কেইটা মুকলি কৰিছে যিসকলে এই পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 27 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেষ্ট ফৰ ধনচিৰি ভেলী পাব্লিক স্কুল নুমলীগড়ত থকা ধনচিৰি ভেলী পাব্লিক স্কুলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে দুটা ফেকাল্টিত পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো হৈছে পিজিটি টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে পোষ্ট গ্ৰেজুৱেট শিক্ষকৰ বিভাগত টোটেল দুটা পোষ্ট মুকলি কৰিছে সাবজেক্ট ওয়াইজ ভ্যাকেন্সি সমূহ মুকলি কৰি দিয়া হৈছে ম্যাথমেটিক্সত এটা আৰু কেমিষ্ট্ৰিত এটা পোষ্ট তো টোটেল দুটা পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা পোষ্ট গ্ৰেজুৱেট ইন কনসাৰ্নড সাবজেক্ট উইথ মিনিমাম 60% মাৰ্ক থাকিব লাগিব আৰু যোনসকল বিএড ডিগ্ৰী কৰা ক্যান্ডিডেট সেই সকলে আবেদন কৰিব পাৰিব সেই সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব ইয়াৰ লগতে এক্সপেৰিয়েন্স বিচৰা হৈছে মিনিমাম 2 পৰা 3 বছৰ সিবিএসই স্কুলত কাম কৰা এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু যোনসকলৰ অলৰেডি মিনিমাম 2 পৰা 3 বছৰ সিবিএসই স্কুলত কাম কৰা এক্সপেৰিয়েন্স আছে সেই সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব ইয়াৰ লগতে ষ্ট্ৰং কমিউনিকেশ্যন স্কিল আৰু প্ৰফিচিয়েন্ট ইন ইংলিছ ৰিকুৱেড ষ্ট্ৰং কমিউনিকেশ্যন স্কিল লগতে প্ৰফিচিয়েন্ট ইংলিছ বিচৰা হৈছে ফ্ৰেছাৰ উইথ এক্সেলেন্ট একাডেমিক ৰেকৰ্ড মে অলসো এপ্লাই তো যোনসকল ফ্ৰেছাৰ ক্যান্ডিডেট যিসকলৰ এক্সেলেন্ট একাডেমিক ৰেকৰ্ড আছে সেই সকল ক্যান্ডিডেটেও আবেদন কৰিব পাৰিব এজ লিমিট নট সাফিসিয়েন্ট তো ইয়াতে কোনো ধৰণৰ এজ লিমিট মেনশন কৰা হোৱা নাই সকলোৱে আবেদন কৰিব পাৰিব আৰু দৰমহাটো ইয়াতে মেনশন কৰা হোৱা নাই দৰমহাটো ডিজাৰ্ভ কৰিব ক্যান্ডিডেট জনৰ ওপৰত এক্সপেৰিয়েন্সৰ ওপৰত তো এক্সপেৰিয়েন্স আৰু আপোনালোকৰ পাৰফৰমেন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব এপ্লিকেশন ফিজ নীল কোনো ধৰণৰ এপ্লিকেশন ফিজ আপোনালোকে পে কৰিব নালাগে ফ্ৰীকে আবেদন কৰিব পাৰিব এই পোষ্টৰ কাৰণে তো যিসকল আগ্ৰহী হয় আজিৰ পৰা 7 দিনৰ ভিতৰত তো এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে সিভি বা বায়োডাটা সেন্ড কৰিব তাৰ লগতে পাসপোৰ্ট সাইজৰ ফটোগ্ৰাফো সেন্ড কৰিব আৰু আপোনালোকে যদি এই পোষ্টৰ বিষয়ে আৰু কিবা জানিব বিচাৰে বা কিবা সুধিব লগা আছে ইয়াতকৈ যদি অধিক কিবা ইনফৰমেশন জানিব বিচাৰে তাৰ বাবে ইয়াতে কন্টাক্ট নম্বৰ দিয়া হৈছে 6900439476 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 30 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এই কেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো কৰি লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ